কোন সীমান্ত আৰক্ষীৰ পৰিয়ালৰ লোকৰে নাম নাই ৰাষ্ট্ৰীয় নাগৰিক পঞ্জীত। সুদীৰ্ঘ 24 বছৰ কাল অসম আৰক্ষীত সেৱা আগবঢ়োৱা প্ৰয়াত আৰক্ষী বিষয়া আলিমুদ্দিন আহমেদৰ পৰিয়ালৰ এজনৰ নাম নাই এন আৰ চিৰ চূড়ান্ত তালিকাত। শোণিতপুৰৰ মিছামাৰী সীমান্ত আৰক্ষী বিষয়া পৰিয়ালৰ এন আৰ চিত নথকাৰ বিদেশী হোৱাৰ শংকাত ভুগিছে। সম্প্ৰতি এন আৰ চিৰ চূড়ান্ত তালিকাত নাম সন্নিৱিষ্ট নোহোৱাৰ পৰিপ্ৰেক্ষিতত মানসিকভাৱে পৰিয়ালটো ভাঙি পৰিছে। আৰু এনেদৰে প্ৰায়ভাগ পৰিয়ালৰে দেখিবলৈ পোৱা গৈছে এনেধৰণৰ পৰিস্থিতি এতিয়া মুখামুখি হ'বলগীয়া হৈছে। এখন আগত আগবঢ়াইছোঁ মিছামাৰীৰ পৰা হৰেণ ভূমিজৰ এক প্ৰতিবেদন। সুদীৰ্ঘ বছৰ কাল অসম আৰক্ষীত কাৰ্যনিৰ্বাহ কৰা মিছামাৰীৰ এটি আৰক্ষীত কাৰ্যনিৰ্বাহ কৰা হৈ বিষয়া পৰ্যন্ত হোৱা আলিমুদ্দিন আহমেদ নামৰ ব্যক্তিগৰাকীৰ পৰিয়ালৰ এজনৰ সদস্যৰ নাম নাহিল এন আৰ চিত। হয়, এয়াই হৈছে পৰিয়ালটো, যিগৰাকী পৰিয়াল যিগৰাকী ব্যক্তিয়ে সুদীৰ্ঘ বছৰ কাল আৰক্ষীত কাৰ্যনিৰ্বাহ কৰি দেশৰ হকে কাম কৰা, দেশৰ হকে সেৱা কৰা সেইগৰাকী ব্যক্তিৰ পৰিয়ালত নাম নাহিল ৰাষ্ট্ৰীয় নাগৰিকপঞ্জীৰ চূড়ান্ত তালিকাত। কিমান বছৰ কাল কাৰ্যনিৰ্বাহ? 24 বছৰ। কেতিয়া মৃত্যু হ'ল? 10/12/96 মংগলবাৰ। হয়, এন আৰ চিত কি হ'ল? আপোনালোকৰ নাম আহিছে নে নাই? অহা নাই। কেইজন সদস্যৰ নাম অহা নাই? গোটেই পৰিয়ালটোৰ অহা নাই। গোটেই পৰিয়ালটো বোৱাৰী কেইটা আহিছে? গোটেই পৰিয়ালটো আহিছে, ল'ৰা তিনিটা আৰু মোৰ অহা নাই। নথি পত্ৰ দিছিলে? দিছিলে। কেনেকুৱা লাগিছে আজি আপোনাৰ স্বামীয়ে চাকৰি কৰিছিলে, এতিয়া নাম অহা নাই এন আৰ চিত, এতিয়াতো বেয়া লাগিছে। আমার দেউতা 24 বছর চাকরি করেছে আসাম পুলিশের, আর 10 বছর আপনার বর্ডার পুলিশের এস আই হিসাবে আসলে, আর ঢুকাইছে 10/12/96। এটা আজি আমি তো পাই বহুতে বেয়া লাগিছে, কারো অহা নাই আমার পরিয়াল, কারো অহা নাই। আর আমি নথিপত্র দিছি দেওয়ার পিছত আপনার দেউতা কেতিয়া ঢুকাইছিল? 10/12/96, 10/12/96। আর তেতিয়া বর্ডার এস আই আসলে, বর্ডার এস আই, হয় মিছামারীরে মানে এস আই আসলে। হয়, কি আহ্বান জনাব সরকার? আহ্বান সরকার এইটু জানাও যে এনেকাতো আমার হয়েছে, যদি আর বহুতরা হয়েছে এটাতো আমার অসুবিধাই হয়ে আছে, এটা ন্যায়াধিকরণ যাব লাগবে ডকুমেন্টস থাকার পিছতো। নথিপত্র আছে? নথিপত্র আছে আমার, পর্যাপ্ত নথিপত্র থাকা সত্ত্বেও এই আরক্ষী বিষয়ার এই পরিয়ালটোর নাম এন আর সির যে চূড়ান্ত তালিকাত সন্নিবিষ্ট নোহাত এতিয়া পরিয়ালটো চিন্তিত হয়ে পড়ছে, দিক বিদিক হেরাই পড়ছে। কারণ এওঁলোক এতিয়া যাব লাগিব পুনৰ বিদেশী ন্যায়াধিকরণত, আর তেওঁলোকে ভারতীয় হওয়ার তেওঁলোকে প্রমাণ দাঙি ধরব লাগিব, তারপিছতে হয়তো তেওঁলোকৰ ৰাষ্ট্ৰীয় নাগৰিক পঞ্জীৰ এই তালিকাত অন্তর্ভুক্ত হব। কিন্তু সেয়া যেই নহওক, কারণ এগৰাকী আৰক্ষীৰ বিষয়া তেওঁ সুদীর্ঘ বছৰ কাল অসম আৰক্ষীত কাৰ্যনিৰ্বাহ কৰিলে, সেইগৰাকী ব্যক্তিৰ পৰিয়ালৰ নাম নহাটো অতিকৈ পৰিতাপৰ বিষয়।